হেল্ল' এভৰি ওৱান ৱেলকাম টু গ্ঞানশিলা চ' টুডে আই এম হেয়াৰ উইথ দ্য বেষ্ট ফাইভ হাণ্ড্ৰেড জি কে কুৱেশ্যনছ ফৰ দা একজাম আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ অ'কে এণ্ড দিছ ইজ পাৰ্ট ফ'ৰ অ'কে অলৰেডি আমি তিনিটা পাৰ্ট ডিচকাছ কৰি আহিছোঁ য'ত জি কেৰ ওপৰত আমি পাঁচশটা ম'ষ্ট ইম্পৰটেণ্ট কুৱেশ্যনছ একজাম পইণ্ট অফ ভিউৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট হয় আমি ডিচকাছ কৰি আহিছোঁ চ' আগৰ পাৰ্টকেইটা যদি চোৱা নাই আপোনালোকে চাব ইম্পৰ্টেণ্ট হয় স্কিপ নকৰিব ভিডিঅ'বিলাক আৰু ভিডিঅ'ৰ আপডেটছখিনি সময়মতে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' এণ্ড ফাৰ্ষ্ট কুৱেশ্যন ফৰ টু ডেজ ক্লাছ ইজ উপনিষ আৰ বুকছ অন কিহৰ ওপৰত হয় উপনিষদ যিখিনি উপনিষদ আছিল এইখিনি কিহৰ পুথি আছিলে এতিয়া ল মেডিচিন ফিল'চফি এণ্ড মিউজিক এণ্ড দ্য কাৰেক্ট এনচাৰ উইল বি অপচন চি ফিলচফি অ'কে নেক্সট কুৱেশ্যন হু ৱাজ দ্য অথৰ অফ বুদ্ধ চৰিতা এইখন কোনে লিখিছিলে বুদ্ধ চৰিতা কোনে লিখিছিলে ত' ইয়াতে অপশ্যন কি আছে আশফাকোচা নাগাচেনা পানিনী এণ্ড কালিদাসপচন এ আশফাকোচাই লিখিছিলে বুদ্ধ চৰিতা ঠিক আছে নেক্সট কুৱেশ্যন সত্যাগ্ৰহ সভা ৱাজ ফৰ্ম বাই গান্ধী এট ক'ত এইটো ফৰ্ম কৰিছিলে গান্ধীয়ে সত্যাগ্ৰহ সভা শুদ্ধ উত্তৰ কোনটো হ'ব কাৰেক্ট এন্সাৰ হ'ব অপশ্যন এ বম্বেত ফৰ্ম কৰিছিলে গান্ধীয়ে সত্যাগ্ৰহ সভা অকে নেক্সট চাইনিজ ট্ৰেভেলাৰ হিউ এন চাং ষ্টাডিড ইন দ্য ইউনিভাৰ্চিটি অফ যিগৰাকী চাইনিজ ট্ৰেভেলাৰ হিউ এন চাং আছিলে তেখেতে কোনখন তলত দিয়া ইউনিভাৰ্চিটিত অধ্যয়ন কৰিছিলে তকশিলা বিক্ৰমশীলা নালান নালন্দা এণ্ড নান অফ দ্যনচাৰ উইল বি অপচন চি নালন্দা ইউনিভাৰ্চিটিত তেখেতে অধ্যয়ন কৰিছিলে কোনে স্থাপন কৰিছিলে এইখন কুমাৰ গুপ্তাই স্থাপন কৰিছিলে নালন্দা ইউনিভাৰ্চিটি অ'কে আৰু এইটো ভিডিঅ' চিৰিজ ইংলিছ মিডিয়ামত হয় অসমীয়া মাধ্যমত আন এটা ভিডিঅ' চিৰিজ কণ্টিনিউ কৰাই আছোঁ যাৰ যিটো লেংগুৱেজত সুবিধা হয় আপোনালোকে চাব ভিডিঅ'বিলাক ঠিক আছে আপোনালোকৰ সহায় হোৱাকৈ দুইটা লেংগুৱেজতে মই ভিডিঅ' চিৰিজ কণ্টিনিউ কৰাই আছোঁ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামটোৰ কাৰণে অ'কে নেক্সট কুৱেশ্যন হুইচ মুোগ এম্পায়াৰ এডপ্টেড দ্য টাইটেল অফ আলমগীৰ কোনজন মোগল শাসকে এই উপাধিটো গ্ৰহণ কৰিছিলে আলমগীৰ কুৱেশ্যনবিলাক যদিও মই ইংলিছত দিছোঁ অসমীয়ালৈ মই অনুবাদ কৰাই দিছোঁ ত' প্ৰব্লেম হ'ব নালাগে অ'কে ত' সেই মোগল এম্পায়াৰগৰাকী মোগল ৰজাগৰাকী কোন আছিলে যিয়ে আলমগীৰ উপাধি গ্ৰহণ কৰিছিলে আৰু তেওঁ আছিলে কোন ঔৰংজেব অপশ্যন বি নেক্সট লেন্স ইজ মেড আপ অফ লেন্সখন কিহেৰে তৈয়াৰ কৰা হয় যিটো আমাৰ লেন্স লগোৱা হয় চকুত সেই লেন্সটো কিহৰ কোনটো গ্লাছৰে তৈয়াৰ কৰা হয় কাৰেক্ট এন্সাৰ কি হ'ব অপশ্যন এ ফ্লিন গ্লাছ অ'কে ইন হিউমেন বডি ভিটামিন এ ইজ ষ্ট'ৰ ইন এইটো ক'ত আমাৰ ষ্ট'ৰ হয় ভিটামিন এ যিটো হয় সেইটো ষ্ট'ৰ ক'ত হয় এইটো ভিটামিন এটো হৈছে এক প্ৰকাৰৰ ফেট এভেইলেবল ভিটামিন অ'কে ফেট ভেইলেবল ভিটামিনবিলাক ক'ত ষ্ট'ৰ হয় লিভাৰত ষ্ট'ৰ হয় ভিটামিন এ লিভাৰত ষ্ট'ৰ হয় জমা হয় ঠিক আছে চ' নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগতে আমাৰ ই বুকখিনিৰ কথা কৈ দিছোঁ তলৰ ডেছক্ৰিপশ্যন বক্সত ট'টেল আঠখন ই বুক আছে আমাৰ গোটেইকেইখনৰ লিংক তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে বাট এই চাৰিখন ই বুকত বৰ্তমানৰ কাৰণে ডিছকাউণ্ট দি থকা হৈছে যদি চাৰিখন ই বুক একেলগত লয় আপোনালোকে আমাৰ হোৱাটছআপ নাম্বাৰটো নোট কৰি লওক এইট ফ'ৰ জিৰ' টু জিৰ' এইট ছিক্স ফ'ৰ ছেভেন জিৰ' এই নাম্বাৰটোত মেছেজ কৰিলে বাকীখিনি ইনফৰ্মেশ্যন পাব ফিফটিন পাৰ্চেণ্ট ডিছকাউণ্ট চাৰিখন ই বুকত একেলগত আছে অ'কে যদি ল'ব বিচাৰে আমালৈ হোৱাটছএপ কৰিব নাইবা তলৰ লিংকত ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাত গৈ আপোনালোকে ল'ব পাৰিব নাইট ব্লাইণ্ডনেচকষ্ট ডিউ টু দ্য ডেফিচিয়েঞ্চি অফ কিহৰ অভাৱত হয় এই ৰোগটো নাইট ব্লাইণ্ডনেচটো হয় কিহৰ অভাৱত ভিটামিন এৰ অভাৱত হয় ঠিক আছে ভিটামিন বিৰ অভাৱত কোনটো ৰোগ হয় বেৰিবেৰী বেৰিবেৰী হয় ভিটামিন বি ভিটামিন চিৰ অভাৱত কোনটো হয় স্কাৰ্বি স্কাৰ্বি হয় ভিটামিন চি আৰু ভিটামিন কে কি হয় ভিটামিন কে কিহত সহায় কৰে ব্লাড ক্লটিঙত আমাক সহায় কৰে তেজ গোট মৰাত সহায় কৰে ভিটামিন চি ঠিক আছে অঁ ছৰি ভিটামিন কে গোটেইকেইটা ইম্পৰ্টেণ্ট হয় নেক্সট হু ৱাজ দ্য লাষ্ট ডেপিউটি চেয়াৰমেন অফ প্লেনিং কমিশ্যন শেষৰ গৰাকী ডেপিউটি চেয়াৰমেন কোন আছিলে প্লেনিং কমিশ্যনৰ শেষৰগৰাকী ডেপিউটি চেয়াৰমেন আছিলে অপশ্যন এ মণ্টেকিং আলোৱালিয়া অ'কে প্লেনিং কমিশ্যন ৱাজ স্ক্ৰেপড ইন কেতিয়া এইটো গুচাই দিয়া হৈছিলে ৰিমোভ কৰা হৈছিলে প্লেনিং কমিশ্যন গুচাই পেলাই এতিয়া কি আছে নীতি আয়োগ আছে ত' এইটো ৰিমোভ কৰা হৈছিলে কিমান চনত সেয়া আছিলে টু থাউজেণ্ড এণ্ড ফ'ৰটিন ষ্টাডি অফ লিবাৰ কি ছৰি ষ্টেচু অফ লিবাৰ্টি ইজ ইন ক'ত আছে এইটো ষ্টেচ্যু অফ লিবাৰ্টি নিশ্চয় জানে সকলোৱে এইটো আছে নিউয়ৰ্কত অপশ্যন বি হুইটছ ইজ দ্য লংগেষ্ট ট্ৰিবিউটাৰী অফ গংগা গংগাৰ সকলোতকৈ দীঘল ট্ৰিবিউটাৰী কোনটো হয় কছি সোন যমুনা কৃষ্ণা শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যন চি য়মুনা ৰিভাৰটো হয় গংগাৰ সকলোতকৈ লংগেষ্ট ট্ৰিবিউটাৰী ঠিক আছে দ্য অথৰ অফ নচোৱা হেৰিটাৰ ত এইখন লিখিছিলে কোনে এইখন এই নভেলখন হেৰি পটাৰ লিখিছিলে কোনে শুদ্ধ উত্তৰ ইয়াতে কোনটো হ'ব অপশ্যন এ জে কে ৰাওলিং এইটো অলৰেডি এক্সামত আহিছে এবাৰ কোনটো এক্সামত আহিছে মনত নাই পৰা বাট লিখিছিলো মই কোনোবা এখন পেপাৰত এইটো এক্সামত আহিছে ফাটেপুৰ চিকৰি ৱাজাউণ্ডেড এজ কেপিটেল কোনজন মোগল ৰজাই ফাটেপুৰ চিকৰিক ৰাজধানী সজাইছিলে তেখেতে প্ৰতিষ্ঠাও কৰিছিলে আৰু এইখন ৰাজধানী হিচাপে তেখেতে ঘোষণা কৰিছিলে আৰু সেইগৰাকী মোগল শাসক আছিল আকবৰ অকে হু ৱাজ দ্য কোৰ্ট পইট অফ চামুদ্ৰগুপ্ত সমুদ্ৰগুপ্তৰ কোৰ্ট পইটগ গৰাকী কোন আছিলে হৰিচেন্দুলচী দাস কালিদাস তুলসী দাস কাৰেক্ট আনচাৰ কি হ'ব হৰিচেনা তেখেতে অপশ্যন চি কাৰেক্ট এনচাৰ হুড ষ্টেট ডাচ নট শ্বেয়াৰ ইটছ বাউণ্ডাৰী উইথ ম্যানমাৰ কোনখন ৰাজ্যই তলৰ ম্যানমাৰৰ লগত বাউণ্ডেৰী শ্বেয়াৰ নকৰে চিকিম অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম এনচাৰকৰে ম্যানমাৰৰ চাৰিখন ৰাজ্যই সীমা শ্বেয়াৰ কৰে সেই চাৰিখন কি কি হয় অৰুণাচল প্ৰদেশটো হয় মণিপুৰ হয় মিজোৰাম হয় আৰু নাগালেণ্ড ঠিক আছে নাগালেণ্ডে কৰে এই চাৰিখন ৰাজ্যই ম্যানমাৰৰ লগত বাউণ্ডেৰী শ্বেয়াৰ কৰে মনত ৰাখিব একেবাৰে মনত ৰাখি থক এইবিলাক সৰু সৰু পইণ্ট হয় এক্সামত কেনেকৈ সুধি দিয়ে আপোনালোকে ক'ব নোৱাৰে সেই চাৰিখন ৰাজ্য মনত ৰাখি থওক বাকী যিয়ে নিদিয়া অপশ্যনত শুদ্ধটো আপোনালোকে টিক কৰিব পাৰিব থাৰ্টি এইট পেৰেলে লাইন একজিষ্ট বিটুইন হুইচ টু কাউণ্ট্ৰিজ কোন দুখন দেশৰ মাজত আছে এইটো থাৰ্টি এইট পেৰেলে লাইন এইটো বাউণ্ডেৰী লাইন হয় ত' থাৰ্টি এইট পেৰেলেল লাইনটো আছে নৰ্থ কোৰিয়া এণ্ড চাউথ কোৰিয়া অপশ্যন বি ঠিক আছে ইণ্ডিয়া পাকিস্তানৰ মাজৰ সীমাৰেখাটোক আমি কি বুলি কওঁ ৰেড ক্লিফ লাইন বুলি কওঁ অকে আৰু ফ্ৰেন্স এণ্ড জাৰ্মানীৰ মাজৰ যিটো সীমাৰেখা সেইটোক মেগিনট লাইন বুলি কোৱা হয় হুইজ পপুলাৰলি নাইটেংগেল অফ ইণ্ডিয়া কোন হয় নাইটেংগেল অফ ইণ্ডিয়া বুলি কোৱা হয় কাক আৰু তেখেত হৈছে আমাৰ স্বৰজনী নাইডু অকে প্ৰথমগৰাকী মহিলা যি ফাৰ্ষ্ট ইণ্ডিয়ান উমেন টু বি দেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ এইটো ইম্পৰ্টেণ্ট হয় আৰু স্বৰজনী নাইডু যিটো গান্ধীৰ যিটো দাণ্ডি যাত্ৰা আছিলে দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰিছিলে স্বৰজনী নাইডু তেখেতো আছিলে সেই যাত্ৰাটোত গান্ধীৰ লগত অ'কে দ্য গান্ধী ইউৰিন ৱাজ এছিয়েটেড টু হুড অফ দ্য ফলয়িং মুভমেণ্ট এইটো এটা পেক্ট এটা চাইন হৈছিলে কেতিয়া চনটো কৈ দিলে ইয়াৰ এনচাৰটো জানিব ত' গান্ধী ইউৰিন পেকটো যিটো ছাইন হৈছিলে সেইটো কোনটো মুভমেণ্টৰ লগত জড়িত আছিলে ত' সেইটো আছিলে কোনটো মুভমেণ্টৰ লগত জড়িত চনটো মই কৈ দিছোঁ সেইটো আছিলে নাইণ্টিন থাৰ্টি ওৱানত সেইটো ছাইন হৈছিলে গান্ধী আৰু তেতিয়াৰ গভৰ্ণৰ জেনেৰেল ইউৰিন লৰ্ড ইউৰিনৰ মাজত ত' সেই মুভমেণ্টটো আছিল অপশ্যন চি চিভিল ডিচবিডিয়েঞ্চ মুভমেণ্ট অ'কে নাইণ্টিন থাৰ্টিত কি হৈছিলে চিভিল ডিছবিডিয়েন্স মুভমেণ্ট হৈছিলে চৰ্দাৰ বল্লভ ভাই পেটেল বিকেম দ্য প্ৰেচিডেণ্ট অফ আই এন চি চিচন অফ কৰাচী ইন দ্য ইয়াৰ বল্লভ ভাই পেটেলে কোনখন ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ চেচন যিখন ইয়াতে কুৱেশ্যনত এইটো মই দিয়ে দিছোঁ কৰাচীত হৈছিলে সেইখন ঠিক আছে কৰাচীত হৈছিলে ছাৰ প্ৰেছিডেণ্ট গৰাকী আছিলে আমাৰ বল্লভ ভাই পেটেল কিমান চনত হৈছিলে সেইখন চনটো মনত ৰাখক চনটো আছিলে কিমান নাইনটিন থাৰ্টি ওৱান ঊনৈছশ একত্ৰিছ চন ইম্পৰ্টেণ্ট হয় এক্সামৰ কাৰণে হুইচ ৰিন ৱাজ কল্ড এজ দ্য গ'ল্ডেন এৰা অফ মোগল এম্পায়াৰ কোনগৰাকী মোগল ৰজাৰ দিনত মোগল সাম্ৰাজ্যক কি বুলি কোৱা হৈছিল সোণৰ দেশ বুলি কোৱা হৈছিল গ'ল্ডেন এৰা আৰু সেই মোগল শাসকগৰাকী আছিলে শ্বাহজাহান অপশ্যন এ অ'কে হু এষ্টাব্লিছ আত্মীয় সভা কোনে এইখন এষ্টাব্লিছ কৰিছিলে আত্মীয় সভা আত্মীয় সভা এষ্টাব্লিছ কৰিছিলে তেখেত হয় কোন ইয়াতে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ বিবেকানন্দ ৰাজা ৰামমোহন ৰায় স্বামী দয়ানন্দ সৰস্বতী এণ্টাৰক এন্সাৰ হ'লি অপশ্যন চি ৰাজা ৰামমোহন ৰায় তেখেতে এষ্টাব্লিছ কৰিছিলে আত্মীয় সভা আৰু তেখেতে কি এষ্টাব্লিছ কৰিছিলে ৰাজা ৰামমোহন ৰায় আৰু এখন সমাজ এষ্টাব্লিছ কৰিছিলে সেইখন আছিলে ব্ৰাহ্ম সমাজ ব্ৰাহ্ম সমাজিক অফ কেঞ্চাৰ ডাজ নট পাছ এ কোনখন ৰাজ্যৰ মাজেৰে এইটো বৈ এইটো পাৰ হৈ নাযায় ট্ৰপিক অফ কেঞ্চাৰ ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈ নাযায় কাৰ মাজেৰে মিজোৰাম গুজৰাট আমি অসমৰ মাজেৰে ট্ৰপিক অফ কেঞ্চাৰ পাৰ হৈ নাযায় ছত্তিশগড় মিজোৰাম গুজৰাটৰ মাজেৰে যায় ট'টেল আঠখন ৰাজ্যৰ মাজেৰে আমাৰ ভাৰতৰ আঠখন ৰাজ্যৰ মাজেৰে ট্ৰপিক অফ কেঞ্চাৰ পাছ হৈ যায় আৰু সেই আঠখন ৰাজ্য মনত ৰাখিবলৈ হলে কি কি মন কেনেকে মনত ৰাখিব ইয়াত ট্ৰিক এটা আছে মিরা মিরাজ জেসি এট জি এম টি এম আইআরএ মিরাজ জেসি বি এট জি এম টি তো আটখান ই মনত রাখি হলে কেন রাখব এতে এম আৰফৰ ৰাজস্থান দুটা মনত ৰাখিলে মধ্যপ্ৰদেশ ৰাজস্থান ঝাৰখণ্ড ছত্তিশগড় আৰু ৱেষ্ট বেংগল ঝাৰখণ্ড ছত্তিশগড় এণ্ড বেংগল অ'কে এণ্ড জি এম টি ষ্টেণ্ডছ ফৰ গুজৰাট মিজোৰাম এণ্ড ত্ৰিপুৰা আমাৰ নৰ্থ ইষ্টৰ দুখন হয় মিজোৰাম এণ্ড ত্ৰিপুৰা এই আঠখন ৰাজ্য আপোনালোকে মনত ৰাখক ঠিক আছে কুইটছ এমং দ্য ফলয়িং ইজ স্মলেষ্ট মাউণ্টেইন ৰেঞ্জ ইন দ্য ৱৰ্ল্ড সকলোতকৈ সৰু মাউণ্টেইন ৰেঞ্জ কোনটো হয় পৃথিৱীৰ ভিতৰত স্মলেষ্ট মাউণ্টেইন ৰেঞ্চ ত' সেইটো হৈছে অপশ্যন এ চাটাৰ বিটচ যিটো আছে কালিফৰ্ণিয়া ঠিক আছে হুইটছ এমং দ্য পলয়িং পাছে জইনছ দ্য জম্মু ডিভিজন উইথ কাশ্মীৰ কাশ্মীৰ ভেলী কোনটো পাছে জইন কৰে জম্মু কাশ্মীৰৰ লগত জইন কৰা যিটো পাছ হয় সেইটো কোনটো হয় ইয়াতে আছে বমদিলা জেলেপ ডিফু বানিহাল এণ্ড দ্য কাৰেক্ট এন্সাৰ ইজ অপশ্যন ডি বানীহাল পাছে জইন কৰে জম্মু কাশ্মীৰৰ লগত অ'কে নেক্সট কুৱেশ্যন জেলেপ্লা পাছ ইজ ইন ক'ত আছে জেলেপ্লা পাছটো আছে ক'ত শুদ্ধ উত্তৰ ইয়াতে হ'ব অপশ্যন এ ছিকিমত আছে জেলেপ্লা পাছ ঠিক আছে কেনৰেম কেনৰেম ফলছ ইজ চিটুৱেটেড ইন ক'ত আছে কেনৰেম ফলচটো আছে ক'ত মেঘালয় ছিকিম হিমাচল প্ৰদেশ কেৰেলা এণ্ড দ্য কাৰেক্ট এনচাৰ উইল বি কেনৰেম ফলছ আছে মেঘালয় এই দুখন হৈছে আমাৰ স্পেচিয়েলি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ কাৰণে বনোৱা দুখন ই বুক গ্ৰেড ফ'ৰ আৰু গ্ৰেড থ্ৰী দুইটা এক্সামৰ কাৰণে ছেপাৰেটকৈ বনোৱা হৈছে দুইখন ই বুক মূল্য হৈছে মাৰ্ট ফ'ৰ্টি ফাইভ ৰুপিচ অ'কে এখনৰ মূল্য ৰুপিজ ফ'ৰ্টি ফাইভ অন ডি ত' যিসকলে যেনেকুৱা ধৰণৰ এক্সামৰ কাৰণে প্ৰিপেৰেচন চলাই আছে গ্ৰেড ফ'ৰৰ কাৰণে যদি চলাই আছে গ্ৰেড ফ'ৰৰখন ল'ব পাৰে গ্ৰেড থ্ৰীৰ কাৰণে চলাই আছে গ্ৰেড থ্ৰীখন ল'ব পাৰে বহুত ইম্পৰ্টেণ্ট হয় বা দুইখন ল'লেও ল'ব পাৰে তাত ক্লিক কৰিব পেমেণ্ট অপশ্যন আপোনালোকে তাতে পাই যাব ফাইভ হাণ্ড্ৰেড কুৱেশ্যন প্ৰতিখন ইবুকত কল্লেজ লেক আছে ক'ত কাৰেক্ট এন্সাৰ হ'ব ইয়াত আছে তামিলনাডু অন্ধ্ৰপ্ৰদেশ কেৰালা কৰ্ণাটকা কাৰেক্ট এন্সাৰ হ'ব অপশ্যন বি আন্ধ্ৰ প্ৰদেশ হুইটছ ইজ দ্য ছেকেণ্ড লাৰ্জেষ্ট ষ্টেট এৰিয়া আণ্ডাৰ ফৰেষ্ট কভাৰ কি সুধিছে ছেকেণ্ড সুধিছে ছেকেণ্ড লাৰ্জেষ্ট ষ্টেট এৰিয়া আণ্ডাৰ ফৰেষ্ট কভাৰ আকৌ বেছিকৈ ফৰেষ্ট এৰিয়া থকা ৰাজ্য কোনখন যিখন ছেকেণ্ড নাম্বাৰত আছে প্ৰথমখন নাই সোধা ত' ছেকেণ্ড নাম্বাৰত থকা ষ্টেটখন হৈছে আমাৰ অৰুণাচল প্ৰদেশ ঠিক আছে ফাৰ্ষ্ট কোনখন হয় একেবাৰে সৰ্বাধিক ফৰেষ্ট কভাৰ থকা ষ্টেটখন হৈছে মধ্য প্ৰদেশ ছেকেণ্ডখন হৈছে অৰুণাচল প্ৰদেশ থাৰ্ড হৈছে ছত্তিশগড় এণ্ড ফ'ৰ্থ হৈছে উৰিষ্যা এণ্ড ফিফ হৈছে মহাৰাষ্ট্ৰ ইম্পৰ্টেণ্ট হয় গোটেইকেইখনে অ'কে ঠিক আছে ত' আজিৰ ভিডিঅ'টোৰ কাৰণে কুৱেশ্যনছ এইখিনি হয় কেনে পালে ভিডিঅ'টো আপোনালোকৰ ফিডবেকবিলাক আমাৰ কমেণ্ট ছেকশ্যনত দি থাকিব আৰু যিটো আছামিছ ভাৰ্জন ইয়াৰে বনাই আছোঁ মই আছামিছ লেংগুৱেজত অসমীয়া মাধ্যমত সেইটোও চাব আপোনালোকে আৰু এইটো ইংলিছ মিডিয়ামত হৈছে তো যাৰ যেনেকৈ সুবিধা হয় ভিডিঅ'বিলাক আপোনালোকে চাব আৰু আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আপোনালোকৰ যিখিনি ফ্ৰেণ্ডছেক প্ৰিপেয়াৰ কৰি আছে এই এক্সামটোৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি আছে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব ঠিক আছে so that's all for today if you like the video please like share and subscribe our channel and press the bell icon for further updates of our video till then keep learning keep sharing